Hello friends, মই সেম কলিতা মোৰ চেনেল অসম টেক টিউবলৈ তোমালোকক স্বাগতম জনাইছো। সো ফ্ৰেন্ডছ গুড নিউজটো হৈছে যে মোৰ চেনেলে ফাৰ্ষ্ট 10,000 ভিউজৰ মাইলষ্টোনটো কমপ্লিট কৰিলে আৰু ইয়াৰ সম্পূৰ্ণ ক্ৰেডিট মই তেওঁলোকক দিব বিচাৰিছো যোনে মোৰ চেনেলটো ইমানখিনি সাপোৰ্ট কৰিলে আৰু মই এটা শব্দ নোকোৱাকৈ যোনে মোৰ পোষ্টবিলাক শ্বেয়াৰ কৰিলে আৰু স্পেশালি যোনে মোক পাৰ্সোনালিকে আহি পিনি ফিডবেক দিলে যে মই মোৰ চেনেলটো বা ভিডিঅ'ছবিলাক আৰু কেনেকৈ ইমপ্ৰুভ কৰিব পাৰোঁ আৰু সেইবাবে মই এই সকলোখিনি ক্ৰেডিট মই তেওঁলোকক দিব বিচাৰিছো। So friends, আজি আমি কথা পাতিম HPৰ এটা নতুন ল্যাপটপৰ বিষয়ে। So friends, আপুনি যদি এজন ষ্টুডেন্ট হয় আৰু বৰ্তমান যেহেতু ক্লাছবিলাক অনলাইন হৈ আছে আৰু তাৰ বাবে আপোনাক প্ৰেজেন্টেশন বনাবলৈ বা আপোনাৰ যিবিলাক অনলাইন এক্সাম হয় সেইবিলাক এটেন্ড কৰিবলৈ যদি আপোনাক এটা ল্যাপটপৰ প্ৰয়োজন হৈছে আৰু নতুবা আপুনি যদি এজন চাকৰিয়াল হয় আৰু যেহেতু বৰ্তমান বহুতখিনি অফিচ খুলিছে কিন্তু বহুতখিনি কাম আপুনি ঘৰৰ পৰা কৰিবলগীয়া হৈছে আৰু স্পেশালি আপোনাৰ বাজেট যদি 30,000 পৰা 35,000 ৰ ভিতৰত হয় তেনেহলে মই ভাবো আপুনি এই ল্যাপটপটো কিনিম বুলি কনসিডাৰ কৰিব পাৰে। So friends, বৰ্তমান এই ল্যাপটপটোৰ প্ৰাইস হৈছে 32,990 কিন্তু আপুনি যেতিয়া এই ভিডিওটো চাই আছে সেই তাৰিখত হয়তো এই ল্যাপটপটোৰ মূল্য বাঢ়িব পাৰে আৰু নতুবা কমিব পাৰে। গতিকে আপুনি যদি এই ল্যাপটপটোৰ বৰ্তমানৰ মূল্যটো চাব বিচাৰিছে আৰু নহলে আপুনি যদি এই ল্যাপটপটো কিনিব বিচাৰিছে তেনেহলে মই ডেসক্ৰিপচনত লিংক দি থৈছো আপুনি তাৰ পৰা গৈ পিনি Amazonৰ পৰা এই ল্যাপটপটো কিনিব পাৰে। So friends, আহক আমি ভিডিওটোলৈ আগবাঢ়ো কিন্তু তাৰ আগতে মই কৈ থওঁ যোনে মোৰ এই চেনেলটো নতুন হয় তেওঁলোকে যাতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ে কাৰণ 1000 সাবস্ক্ৰাইবাৰ হৈ গলে মই এনাউন্স কৰিম giveaway. So friends, এতিয়াই সাবস্ক্ৰাইব কৰা আৰু ভৱিষ্যতে এটা সুন্দৰ উপহাৰ পোৱাৰ সুযোগ লোৱা। So friends, আহা আমি ভিডিওটোলৈ আগবাঢ়ো। So friends, ফাৰ্ষ্টতে আমি এই বক্সটোৰ পৰা ল্যাপটপটো উলিয়াই লওঁ আৰু ল্যাপটপটোৰ লগতে এই বক্সটোত পাব আপুনি এডাল 65 ওয়াটৰ ফাষ্ট চাৰ্জাৰ আৰু আজিৰ ভিডিওটো ক্ৰেডিট গৈছে জুবিলিবা। থ্যাংক ইউ সো মাচ জুবিলিবা, তুমি তোমাৰ ল্যাপটপটো মোক ৰিভিউ কৰিব দিয়াৰ কাৰণে। So friends, আপুনি যদি ল্যাপটপটো লেফট সাইডৰ পৰা ঘূৰাই চাই তেনেহলে আপুনি ফাৰ্ষ্টতে দেখিবলৈ পাব চাৰ্জিঙৰ পোৰ্টটো আৰু তাৰ পিছত 2 নম্বৰতে আপুনি দেখিবলৈ পাব HDMI পোৰ্টটো আৰু 3 নম্বৰত আপুনি দেখিবলৈ পাব USB 2.0 পোৰ্ট আৰু তাৰ পিছত 4 নম্বৰ আৰু 5 নম্বৰ দুইটা USB 3.1 ৰ সুপাৰ স্পিডৰ পোৰ্ট আপুনি দেখিবলৈ পাব আৰু তাৰ পিছত আপুনি যদি ল্যাপটপটো তল পিনে ঘূৰাই চাই সন্মুখৰ পিনে তেনেহলে আপুনি দেখিব পাব সাউন্ড গ্ৰিল আৰু সাউন্ডৰ ক্ষেত্ৰত ইয়াৰ সাউন্ড কোৱালিটি বিৰাটেই ধুনীয়া কাৰণ ই আহে ডলবি অডিও সাউন্ড কোৱালিটিৰ সৈতে আৰু তাৰ পিছত আপুনি যদি ৰাইট সাইডে ঘূৰাই চাই তেনেহলে প্ৰথমতে আপুনি দেখিবলৈ পাব কাৰ্ড ৰিডাৰ আৰু তাৰ পিছত তাৰ ঠিক তলতে আপুনি দেখিবলৈ পাব 3.5 mm ৰ অডিও জেক আৰু তাৰ পিছত আপুনি যদি তলফালে ঘূৰাই চাই তেনেহলে এয়াৰ ভেন্টিলেশ্যনৰ কাৰণে আপুনি দেখিবলৈ পাব এয়াৰ গ্ৰিল আৰু ইয়াৰ পিছত আহক আমি এটা ল্যাপটপটো অন কৰি লওঁ। ডিসপ্লে ক্ষেত্ৰত আপুনি পাব 14 ইঞ্চৰ HD স্ক্ৰীন আৰু ইয়াৰ লগতে আপুনি পাব এন্টি গ্লেয়াৰ টেকনলজি মানে আপুনি ৰাইট বা লেফট আপুনি যোনফালৰ পৰা চাই তেনেহলে আপুনি কোনো গ্লেয়াৰ দেখিবলৈ নাপায় আৰু তাৰ উপৰিঞ্চি এটা ভাল বস্তু হৈছে 180 ডিগ্ৰী ৰোটেশন। সো আপুনি যেতিয়া আপুনি এই ল্যাপটপটো আপুনি সম্পূৰ্ণকৈ ওপেন কৰি দিব পাৰে 180 ডিগ্ৰী। So friends, এতিয়া এই ল্যাপটপৰ স্পেসিফিকেশনখিনি লৈ প্ৰসেসৰৰ ক্ষেত্ৰত ইয়াত পাব আপুনি Intel Core i3 10th generation 105G1 প্ৰসেসৰ আৰু অপাৰেটিং সিস্টেম হিচাপে ইয়াত ইনষ্টল থাকিব Windows 10 আৰু RAM হিচাপে ইয়াত থাকিব 4GB RAM কিন্তু আপুনি যদি বিচাৰে ইয়াক আপুনি 12GB লৈকে এক্সপান্ড কৰিব পাৰে। তাৰপিছত ষ্টৰেজ হিচাপে আপুনি ইয়াত পাব 1TB ষ্টৰেজ কিন্তু আপুনি যদি বিচাৰে তেনেহলে আপুনি ইয়াত SSD ইনষ্টল কৰিব পাৰে আৰু মাৰ্কেটত এটো মডেলৰে 256GB SSD ভাৰ্চনো এভেইলেবল আছে। তাৰপিছত বেটাৰী হিচাপে এবাৰ যদি আপুনি ফুল চাৰ্জ দিয়ে তেনেহলে আপুনি 5 to 6 আৱাৰ্ছৰ বেটাৰী বেকআপ আপুনি এটো ল্যাপটপত ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত ওয়েট হিচাপে ইয়াত আছে 1.6 kg ওয়েট আৰু মই ভাবো এটো ওয়েট এজন ষ্টুডেন্টৰ কাৰণে বিৰাটে পাৰফেক্ট কেৰি কৰিবলৈ আৰু ওয়াৰেন্টি ক্ষেত্ৰত ইয়াত পাব আপুনি 1 ইয়াৰ অফ ওয়াৰেন্টি। সো 1 ইয়াৰৰ ভিতৰত যদি আপোনাৰ কিবা এটা হৈ যায় তেনেহলে আপুনি চিন্তা কৰিবলগীয়া একো কথা নাথাকে। মোৰ পাৰ্সোনাল ৰিভিউটো হৈছে আপুনি যদি নৰ্মেল ইউজ বা আপোনাৰ অনলাইন ক্লাছ বা আপুনি যদি অফিচিয়েল কামৰ কাৰণে এটা ল্যাপটপ ল'ব বিচাৰিছে তেনেহলে এই ল্যাপটপটো আপোনাৰ কাৰণে বিৰাটে পাৰফেক্ট কিন্তু যদি আপুনি এজন হেভি গেমাৰ হয় আৰু নহলে আপুনি যদি কিবা ভিডিও এডিটিং কৰিব বিচাৰিছে হেভিকে হেভি যদি কিবা ভিডিও এডিট কৰিব বিচাৰিছে তেনেহলে এই ল্যাপটপটো মই আপোনাক একেবাৰে ৰিকমেন্ড নকৰিম কাৰণ ইয়াত ইন্টিগ্ৰেটেড GPU আছে যেটো আপোনাৰ এডিটিং বা গেমিংৰ কাৰণে অলপো ভাল নহব। সো ফ্ৰেন্ডছ, ইয়াতে কৈ মই মোৰ ভিডিওটো আজি সামৰণি মাৰিছো আৰু আপুনি যদি এই ভিডিওটো চাই ভাল পালে তেনেহলে মোৰ ভিডিওটো লাইক কৰি দিব আৰু যদি চেনেলটো নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি এই ল্যাপটপটোৰ ওপৰত আপোনাৰ কিবা প্ৰশ্ন আছে তেনেহলে মোক কমেন্ট বক্সত আহি নিশ্চয় জনাব আৰু মই যিমান সোনকালে পাৰো সিমান সোনকালে মই আপোনাৰ প্ৰশ্নৰ উত্তৰ দিবলৈ যত্ন কৰিম। সো ফ্ৰেন্ডছ, আজিলৈ সামৰিছো, আশা কৰো পুনৰ লগ পাম এটা নতুন ভিডিওৰ সৈতে।